কাৰণ ওলাইছে নলবাৰীৰ ফালে, আমাৰ ডিব্ৰুগড় তিনিচুকীয়াত হয়তো আহি পাইছে নাই মই নাজানো, এই টুল গেটৰ সংখ্যা দেখি এতিয়া কাৰণ ওলাইছে যে কিনো তোমাৰ লীলা মামা, কিনো তোমাৰ লীলা চামুচেৰে দিছা তুমি বেলচা মাৰি নিছা। আমাৰ কোৰ কমিটিৰ নেত্ৰীসকলকো লৈ 7টা বজাৰ পিছত ৰাজীৱভৱনত মিটিং, আৰু বিজেপিয়ে কিয় 7 বজাৰ পাছত মহিলাৰ প্ৰৱেশ নিষিদ্ধ কৰিছে সেই কথা মই ব্যাখ্যা কৰিবলৈ টান হ'ব, এইটো আপোনালোকে বিজেপি নেতাসকলকে সুধিলে ভাল পাম। গানো শিয়ৰি যোৱাকৈ অসমৰ মানুহে গম পালে যে এগৰাকী নাৰীয়ে চৰম ত্যাগ কৰিবলগীয়া হ'ল জীৱনত, জীৱনৰ চৰম ত্যাগ কৰিলে। এতিয়া লৰালৰিকে চৰকাৰে বিষয়টো গাপ দিবৰ কাৰণে পুথি খলিহনা ধৰাত লাগিছে। বিজেপিৰ যেনেকৈ কোৰ কমিটি আছে, আমাৰ তেনেকৈ পলিটিকেল এফেয়াৰ্ছ কমিটি আছে। আপোনাৰ প্ৰশ্নৰ পৰা মই গম পাইছোঁ যে আমাৰ আৰু বিজেপিৰ মাজত পাৰ্থক্য কি। আমাৰ কোৰ কমিটি, আমাৰ যিখন PAC পলিটিকেল এফেয়াৰ্ছ কমিটি, এখন তেওঁলোকৰ কোৰ কমিটি, তেখেতসকলক বিজেপিৰ কোৰ কমিটি আপুনি জনালে যে সিদ্ধান্ত লৈছে 7 বজাৰ পাছত বিজেপিৰ অফিচত মহিলাৰ প্ৰৱেশ নিষেধ, আৰু আমাৰ কংগ্ৰেছৰ, আপোনালোকে গুৱাহাটী সাংবাদিকসকলে গম পায় আমাৰ PAC-ত 4গৰাকী মহিলা নেত্ৰী আছে, আৰু আমাৰ সভাবিলাক প্ৰায়ে সন্ধ্যা হয়, 7মান বজাত আমি আৰম্ভ হয়, কাৰণ দিনত বেলেগ বেলেগ কামত আমি ব্যস্ত থাকোঁ। আমি সন্ধ্যা সময়ত ৰাজীৱভৱনত নিৰিবিলিকে বহি আমি আমাৰ দলৰ ভৱিষ্যত পৰিকল্পনা নিৰ্মাণ কৰিবৰ কাৰণে আমাৰ যি PAC, আমি সেইটো সন্ধ্যা 7 বজাত কৰোঁ। এতিয়া আমি কিয় কৰিব পাৰোঁ, আমাৰ কোৰ কমিটিৰ নেত্ৰীসকলকো লৈ 7টা বজাৰ পিছত ৰাজীৱভৱনত মিটিং, আৰু বিজেপিয়ে কিয় 7 বজাৰ পাছত মহিলাৰ প্ৰৱেশ নিষিদ্ধ কৰিছে সেই কথা মই ব্যাখ্যা কৰিবলৈ টান হ'ব, এইটো আপোনালোকে বিজেপি নেতাসকলকে সুধিলে ভাল পাম। হ'ব, চাওক, সমালোচনা কৰাত আপত্তি কৰিবলগীয়া একো নাই। আমি ভোট বিচাৰি বাগিচালৈ এতিয়া যোৱা নাই, আপোনালোকে নিশ্চয় মোৰ বক্তব্য চাইছে। আমি আহিছোঁ যে পৰিৱৰ্তনৰ সুফল ৰাইজে পাইছেনে নাই। সদায় কোৱা হয় যে কংগ্ৰেছ দীঘলীয়া দিন শাসনত আছিল, গতিকে পৰিৱৰ্তন কৰা হ'ল। আমি ৰাইজক বুলি গৈছোঁ যে ৰাইজ পৰিৱৰ্তনৰ সুফল আপুনি কি পাইছে। এতিয়া ৰাইজে কৈছে যে এটাই পৰিৱৰ্তন হ'ল, মুখ্যমন্ত্ৰীৰ নাম সলনি হ'ল, দিশপুৰৰ চৰকাৰখনৰ নাম সলনি হ'ল, বিভাগীয় মন্ত্ৰীবিলাকৰ নাম সলনি হ'ল, কিন্তু আমাৰ বোনাছ সলনি নহ'ল, আমাৰ ৰাস্তাৰ চেহেৰা সলনি নহ'ল, আমাৰ জনজাতিৰ মৰ্যাদা নহ'ল, আমাৰ লাইটৰ বিল আগতকৈ বাঢ়িল, এইটো পৰিৱৰ্তন যদি আমি আপুনি ভাবে এইটো হৈছে। এই ধৰণৰ কথাবিলাক কালি এগৰাকী আই মাতৃক পাইছিলোঁ, মোৰ আকৌ দুচুপনী কৰিলে, মই কাণৰ পৰা গামোচাখন তেওঁক দিছিলোঁ চকু পানীখিনি মুচিবৰ কাৰণে। তেওঁ মোক কৈছিল, বোপাই মোৰ ল'ৰা ছোৱালী নাই, মই অকলশৰীয়া, মই 250 টকা বৃদ্ধ পেঞ্চন পাওঁ, 250 টকা বৃদ্ধ পেঞ্চন পাওঁ, মই ভিক্ষা খুজিবলৈ গ'লে, খুজি মাগি খাবলৈ গ'লে ৰাইজে মোক দিয়ে, কিন্তু মোৰ আঁঠু বিষ, মই যাব নোৱাৰোঁ, মোৰ দেহাই নুকুলাই, মই তোমাক কথাটো জনাইছোঁ। মই তেওঁক ক'বলৈ একো ভাষা নাছিল, মই খালি কাণৰ পৰা গামোচাখন দিছিলোঁ যে আপুনি চকু পানীখিনি মহাই লওক। সেই টুল গেটবিলাকৰ লগত আমাৰ চৰকাৰে নতুনকৈ আৰু 18খন টুল গেট সংযোজন কৰিব বিচাৰিছে, 18খন টুল গেট। আমি সাধাৰণতে চৰকাৰ মানে আমাৰ শাসক বুলি ভাবোঁ, চৰকাৰৰ মূল লক্ষ্যটো হয় শাসন কৰা, কিন্তু এতিয়া টুল গেটৰ পাছত টুল গেট। আমাৰ তৰুণ গগৈ ডাঙৰীয়াৰ দিনত এটা শ্লোগান আছিলে, পদূলিয়ে পদূলিয়ে চৰকাৰ, আৰু এতিয়া বৰ্তমান চৰকাৰখনৰ নতুন শ্লোগান হৈছে পদূলিয়ে পদূলিয়ে টুল গেট, পদূলিয়ে পদূলিয়ে এতিয়া টুল গেট। আপুনি যদি শদিয়াৰ পৰা ধুবুৰীলৈ যায়, এই 27খন টুল গেটৰ ভিতৰত অতি কমেও 20খন টুল গেটত আপুনি পইচা দি যাব লাগিব। যদি আপুনি শদিয়াৰ পৰা ধুবুৰীলৈ যায়, যদি লখিমপুৰ ফালে দি যায়, যদি বৰাক ভেলী ফালে যায়, যদি কাৰ্বি আংলঙৰ ফালে যায়, আপুনি আপোনাৰ ঘৰ শদিয়াত, তেতিয়া আপুনি মিনিমাম 15খন, মেক্সিমাম 20খন টুল গেট আপুনি বাটত আহি থকা সময়ত পইচা দিবলৈ সাজু থাকিব লাগিব, অসমৰ ৰাইজ সাজু হ'ব লাগিব।
আৰু সেইকাৰণে এতিয়া মই যদি বেছিকৈ কওঁ, আমাৰ বহুতে কয় ভূপেন বৰাই সব বেয়া দেখে। সেইকাৰণে আজিকালি মই নিজৰ কথা কমকৈ কৈ ৰাইজৰ কথা ক'বলৈ আৰম্ভ কৰিছোঁ। এতিয়া এটা গান ওলাইছে নলবাৰীৰ ফালে, আমাৰ ডিব্ৰুগড় তিনিচুকীয়াত হয়তো আহি পাইছে নাই মই নাজানো, এই টুল গেটৰ সংখ্যা দেখি এতিয়া গান ওলাইছে যে কিনো তোমাৰ লীলা মামা, কিনো তোমাৰ লীলা, চামুচেৰে দিছা তুমি বেলচা মাৰি নিছা। এতিয়া গান ওলাইছে যে কিনো তোমাৰ লীলা মামা, কিনো তোমাৰ লীলা, চামুচেৰে দিছা তুমি বেলচা মাৰি নিছা। 27খন টুল গেটৰ মাজেদি যদি অসমৰ ৰাইজ সুৰকিবলগীয়া হয় পইচা দি, যিখন অসমৰ 70% মানুহ কৃষিজীৱী, মই দুদিন চাহ বাগিচাত আছিলোঁ, বাগিচাৰ শ্ৰমিকৰ মাহটোৰ উপাৰ্জন 2400 টকা। পেট্ৰলৰ দাম বাঢ়িছে, ডিজেলৰ দাম বাঢ়িছে, গাড়ী ভাড়া বাঢ়িছে, বস্তুৰ দাম বাঢ়িছে, আৰু চৰকাৰে শাসনৰ পৰিৱৰ্তে নতুন শোষণৰ নতুন পদ্ধতি আজি আৰম্ভ কৰিছে। দ্বিতীয়তে আমাৰ মুখ্যমন্ত্ৰীৰ দুটা সংলাপ শুনিবলৈ বৰ ধুনীয়া আছিল, আমি খুব ভাল পাইছিলোঁ সংলাপ দুটা। তেখেতে কৈছিলে মুখ্যমন্ত্ৰী হোৱাৰ শপত গ্ৰহণৰ পিছত যে মই এখন কেঁচা তামোল নোখোৱাকৈ এইবাৰ চাকৰি দিম, তামোল এখন নোখোৱাকৈ মই চাকৰি দিম, মই চাকৰি যাক দিম তাৰপৰা মই এখন তামোলো নেখাওঁ। আৰু ইণ্টাৰনেট বন্ধ কৰি দি পেলাই মুখ্যমন্ত্ৰীয়ে কৈছিলে যে মই এনেকুৱাকৈ চাকৰি দিম যে টেবুলৰ পৰা আলপিন এটা যদি সৰি পৰে যিটো শব্দ হয় সেই শব্দও নহয়। আপোনালোকৰ নিশ্চয় মনত আছে, এটা কৈছিলে যে তামোল এখন নোখোৱাকৈ মই এবাৰ চাকৰি দিম, আৰু এটা কৈছিলে যে টেবুলৰ পৰা যদি আলপিন এটা সৰি পৰে তাত যিমান শব্দ হয় মই এনেকুৱাকৈ চাকৰি দিম। ইণ্টাৰনেট বন্ধ আছিলে অসমত, আপোনালোকৰ মনত আছে, এনেকুৱাকৈ চাকৰি দিম যে আলপিন পৰা শব্দটো নোলায়। বন্ধুসকল, আমি এই কথাবিলাক চিন্তা কৰিব লাগিব। আমাৰ গাঁৱত কয় যে আগফালে দুৱাৰ দাং, পিছফালে ধূপাং পাং। আমাৰ গাঁৱত কয় যে আগফালে দুৱাৰ দাং, পিছফালে ধূপাং বাং। মুখ্যমন্ত্ৰীয়ে কি ক'লে? তামোল নোখোৱাকৈ চাকৰি দিব, আলপিন পৰা শব্দ নহয়। গানুম শিয়ৰি যোৱাকৈ অসমৰ মানুহে গম পালে যে এগৰাকী নাৰীয়ে চৰম ত্যাগ কৰিবলগীয়া হ'ল জীৱনৰ চৰম ত্যাগ কৰিলে। এতিয়া লৰালৰিকৈ চৰকাৰে বিষয়টো গাপ দিবৰ কাৰণে পুথি খলিহনা ধৰাত লাগিছে, পুথি খলিহনা ধৰিছে, কিন্তু ৰৌ বৰালি নাম ওলাই আছে, চাৰিওফালে ৰৌ বৰালি নাম ওলাইছে। আৰু এইটো কথা আমি বিশ্বাস কৰোঁ যে জুই নজ্বলিলে ধোঁৱা নোলায়, যদি জুই নজ্বলে আপুনি ধোঁৱা নেদেখে। কাৰ কথা ওলাইছে? তেওঁলোকৰ বিজেপি দলৰ ভাষাত কয় কাৰ্যালয় প্ৰমুখ, বিজেপি দলৰ ভাষাত তেওঁলোকৰ সংগঠনত কাৰ্যালয় প্ৰমুখ অৰ্থাৎ অফিচ হেড, বাজপেয়ী ভৱনৰ যিজন মূল মানুহ, চাবিটো যাৰ গুৰিত থাকে। আমাৰ ইয়াত হ'লে আমাৰ কংগ্ৰেছত কয় জেনেৰেল ছেক্ৰেটাৰী এডমিনিষ্ট্ৰেশ্যন, আমাৰ সভাপতি নেক্সট তেওঁ, যাৰ গুৰিত আমাৰ অফিচৰ আলমাৰী চব চাবি সভাপতিয়ে দি থয়। হেড অফ দ্য বাজপেয়ী ভৱন শান্তনু পূজাৰী ডাঙৰীয়া, আমি নাম উলিওৱা নাই, আমাৰ কোনো কংগ্ৰেছী মানুহে তেওঁৰ নাম উলিওৱা নাই, কিন্তু তেওঁৰ নাম চাৰিওফালে চৰ্চা হৈছে, আমি আপোনালোকৰ সংবাদ মাধ্যমত দেখিছোঁ। আৰু আমি এইটোও দেখিছোঁ যে কিছু নিম্ন পৰ্যায়ৰ দলৰ কৰ্মকৰ্তাক বিজেপি চৰকাৰে গ্ৰেপ্তাৰ কৰা আৰম্ভ কৰিছে। যে হোৱাই নট শান্তনু পূজাৰী, কিয় নহয়? দ্বিতীয় কথাটো হ'ল চৰকাৰে যিটো ৱেটিং লিষ্ট, গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ আমাক নজনালে কাকো, কংগ্ৰেছক জনাব নালাগে,
কিন্তু চাকৰি প্ৰাৰ্থীসকলে এইটো জনাৰ দৰকাৰ আছিল যে গ্ৰেড 3-4ৰ ছিলেকশ্যন লিষ্টত ৱেটিঙত কোন কোন আছে, প্ৰথম কথা। দ্বিতীয়তে, আজিলৈকে আমি নাজানো, আজিলৈকে আমি কোনেও নাজানো আচল সংখ্যাটো, যে চাকৰি কিমান দিয়া হ'ল, একজেক্ট ফিগাৰ, আৰু কিমান পোষ্টৰ বিপৰীতে দিয়া হ'ল। মুখ্যমন্ত্ৰীয়ে আমি নাজানো থাৰ্ড গ্ৰেড 4th গ্ৰেড ৱেটিং লিষ্টত কোন আছিল আৰু কোন প্ৰাৰ্থীয়ে কিমান নম্বৰ পাইছে, এইটো আমাৰ আইনত আছে। মেট্ৰিক পৰীক্ষাৰ নম্বৰ আমি আমাৰ ল'ৰা ছোৱালী উলিয়াব পাৰোঁ, আমাৰ ল'ৰা ছোৱালীৰ মাৰ্ক সন্দেহ হ'লে আমি মাক বাপেকে নম্বৰ উলিয়াওঁ। এতিয়া কোন চাকৰিয়ালে কিমান নম্বৰ পায়, চাকৰি পালে কোনে কিমান নম্বৰ পায়, ৱেটিং লিষ্টত আহিল, চৰকাৰে এতিয়ালৈকে কিয় প্ৰকাশ কৰিব পৰা নাই। আৰু আটাইতকৈ ডাঙৰ চিন্তনীয় বিষয়টো হৈছে যে কেইবাজনো চাকৰি প্ৰাৰ্থীয়ে RTI কৰিছিলে, RTI কৰিছিলে কথাখিনি জানিবৰ কাৰণে যে কিমান চাকৰি খালী আছিলে, কিমান চাকৰি দিয়া হ'ল, থাৰ্ড গ্ৰেড 4th গ্ৰেডৰ লিষ্টখন ক'ত পাম, এইখন ৱেটিং লিষ্টখন কোন কোন আছে, আৰু আমি কোনে কিমান নম্বৰ পাইছোঁ। আজিলৈকে চৰকাৰে RTI প্ৰশ্ন উত্তৰ দিয়া নাই। ৰাইট টু ইনফৰ্মেশ্যন অসমত বলবৎ হৈ আছেনে নাই, আৰু যদি বলবৎ হৈ আছে তেতিয়াহ'লে RTI উত্তৰ কিয় নিদিয়ে? আজি আমাৰ যি BJPৰ এজন ডাঙৰ মানুহ, যিকোনো মানুহে ফোন কৰিলে এটা ৰিং হ'লে ধৰে BJPৰ নেতাবিলাকে। আপুনি আমি যদি আমাৰ ৰাইজে যদি BJPৰ নেতালৈ ফোন কৰে, কিমানটা মিছ কল দিবলগীয়া হয় মই নাজানো, কাৰণ মই ফোন কৰি পোৱা নাই। কিন্তু কৈছে, TVত কৈছে, জ্যেষ্ঠ বিধায়কে, প্ৰাক্তন মন্ত্ৰীয়ে কৈছে যে তেওঁ ফোন কৰিলে মই ধৰোঁ, তেওঁ ফোন কৰিলে মই কল বেক কৰোঁ। তেওঁৰ নাম কি? দীবন ডেকা। সাংবাদিক বন্ধুসকল, বস্তুটো চালোঁ, দীবন ডেকাই যদি ফোন কৰে, এতিয়া BJPৰ যিকোনো মন্ত্ৰী, যিকোনো বিধায়ক, প্ৰাক্তন মন্ত্ৰী, বিধায়ক ফোন ধৰে আৰু যদি মিছ কল দেখা পায়, তেতিয়া ততাতৈয়াকে তেওঁলোকে কল বেক কৰে। সেইজনৰ নাম হৈছে দীবন ডেকা। এই দীবন ডেকা ইমান প্ৰভাৱশালী কেনেকৈ? আমিতো চবেই জানো যে আমাৰ অসমত এজন শক্তিশালী মুখ্যমন্ত্ৰী আছে, গতিশীল মুখ্যমন্ত্ৰী, তেখেতৰ নিয়ন্ত্ৰণত অসম চলে, তেখেতৰ নিয়ন্ত্ৰণত গৃহ বিভাগ আছে, তেখেতৰ নিয়ন্ত্ৰণত চোৰাংচোৱা আছে, আৰু যিকোনো দলত যেতিয়া চৰকাৰ চলি থাকে, এতিয়া আমাৰ দলত দলৰ সভাপতি হিচাপে মই দলৰ মুৰব্বী, কিন্তু যেতিয়া আমাৰ চৰকাৰ চলি আছে তেতিয়া আমাৰ দলৰ সভাপতি থাকিলেও আমাৰ মুখ্যমন্ত্ৰীজনক আমি সদায় ৰাজ্যখনৰ যেতিয়া মুৰব্বী হৈ যায় তেতিয়াতো আপোনা আপুনি দলটোৰ মুৰব্বী হৈ যায়। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা দলৰ পৰা গৈ মুখ্যমন্ত্ৰী আছে, আৰু মুখ্যমন্ত্ৰী হোৱা সূত্ৰে তেখেত ৰাজ্যখনৰ মুৰব্বী, গতিকে তেখেত দলটোৰো মুৰব্বী। আৰু বাজপেয়ী ভৱন, আমাৰ কংগ্ৰেছৰ কেতিয়াবা কেতিয়াবা অলপ ঈৰ্ষাও আহে, ইমান ধুনীয়া বাহিৰৰ পৰা, আমাৰ ৰাজীৱ ভৱন আমি ইমান ধুনীয়া কৰিব পৰা নাই। আমি ভাবিছিলোঁ ধুনীয়া ভৱনৰ ভিতৰখনো ধুনীয়া, ধুনীয়া ভৱনৰ ভিতৰখনো আমি ধুনীয়া বুলি ভাবিছিলোঁ, কিন্তু আমাৰ গাঁৱত কয়, আমাৰ এইবিলাক কথা গাঁৱত প্ৰচলিতভাৱে আছে যে বাহিৰত বৰ চুৰিয়াৰ ফেৰ, ভিতৰত ঢুকুৱাৰ বেৰ। বাজপেয়ী ভৱনৰ অৱস্থা আজি বাহিৰৰ পৰা চালে বৰ চুৰিয়াৰ ফেৰ আৰু ভিতৰত ঢুকুৱাৰ বেৰ। বাজপেয়ী ভৱনৰ এতিয়া চাকৰি বজাৰৰ নাভি কেন্দ্ৰত পৰিৱৰ্তিত হৈছে বাজপেয়ী ভৱন। আমি বাজপেয়ী ডাঙৰীয়াক ভাৰতবৰ্ষৰ যিখিনি শীৰ্ষ নেতা আছে, আমি যিসকলক সদায় শ্ৰদ্ধাৰ দৃষ্টিভংগীৰে চাওঁ, তাৰ ভিতৰত নিশ্চিতভাৱে আমি আদৰ্শগত পাৰ্থক্য থাকিলেও এই কথা ক'ম যে ভাৰতৰত্ন বাজপেয়ী ডাঙৰীয়া আমাৰ সকলোৰে শ্ৰদ্ধাৰ।
আৰু তেখেতৰ নামত থকা ভৱনটোৰ ভিতৰত কি চলি আছে সেয়া যদি মুখ্যমন্ত্ৰীয়ে নেজানো বুলি কয়, অকল ইন্দ্ৰাণী টপ বিল্ডাৰৰ আত্মহত্যাৰ পিছতহে গম পালোঁ বুলি কয়, এই কথা আমি মানি ল'ব লাগিব নালাগে? সেয়া আমাক অসমৰ মুখ্যমন্ত্ৰীয়ে বুজাই দিব লাগিব যে মোৰ কৰ্ণৰ অগোচৰে, মোৰ দৃষ্টিৰ অগোচৰে বাজপেয়ী ভৱনৰ ভিতৰত এখন চাকৰি বজাৰ চলি আছিল মই গম নাপাওঁ, সেই কথা অসমৰ মুখ্যমন্ত্ৰীয়ে ৰাইজক কোৱা নাই। আৰু যদি সঁচাকৈ ইমান ডাঙৰ বজাৰ, সৰু সৰু দোকান নহয় কিন্তু, এইবিলাক সৰু সৰু দোকান নহয়, কালি এগৰাকী ঘৰত 40টা চাকৰি পোৱা মানুহৰ লিষ্ট ওলাইছে, এতিয়া মই আপোনালোকৰ সংবাদ মাধ্যমতো দেখি আছোঁ, আমি খবৰবিলাক আপোনালোকৰ পৰা পাই আছোঁ, আমি খবৰ ল'বলৈ যোৱা নাই, আপোনালোকে দি আছে। সেইবিলাক সৰু সৰু দোকান, 40টা চাকৰি দোকান, ক'ৰবাত 1.5 কোটি টকা, কাৰ্বি আংলঙত 2 কোটি টকা, এইবিলাক এখন এখন সৰু সৰু ষ্টল। আমাৰ যিটো বজাৰ ব্যৱস্থা আছে পঞ্চায়তৰ জিলা পৰিষদত, এই বজাৰবিলাকত যেতিয়া আপুনি এখন সৰু দোকান দিবলৈ যাব, তাত আমাৰ গাঁৱৰ ফালে কয় হাত খোৱা বুলি, আৰু টাউনৰ ফালে লেচি বুলি কয়, লেচি থাকে। আপুনি দোকানত যদি, বজাৰখনত যদি সৰু দোকান এখন লগাবলৈ যায়, তেতিয়া আপুনি সোমোৱাৰ আগতে গেটত হাত খোৱাক বা লেচিক আপুনি এটা পইচা দিব লাগিব, তেতিয়া আপুনি সেই বজাৰৰ এলেকাটোত আপোনাৰ কাপোৰৰ দোকান হওক, চব্জি দোকান হওক পাৰি পেলাই বহিব পাৰিব। এতিয়া বাজপেয়ী ভৱনত থকা লেচিজন কোন, হাত খোৱাজন কোন? দোকানী কেইজনমান বাৰু আমি দেখা পাইছোঁ। বাজপেয়ী ভৱনত থকা লেচিজনক অসমৰ ৰাইজক মুখ্যমন্ত্ৰীয়ে চিনাকি কৰি দিব পাৰিবনে নোৱাৰে? আৰু ওলাইছে যে কাৰ্যালয় প্ৰমুখ শান্তনু পূজাৰী জড়িত, তেওঁ হাত খোৱা নেকি, তেওঁ লৈছে নেকি? মই ভাবিছোঁ যে বিজেপিৰ অৱস্থা এতিয়া অসমত, কালি কোনোবাই কৈছে যে বাগানলৈ ভূপেন বৰা যাওঁতে সৰু সৰু ল'ৰা ছোৱালী বহি আছে, অসমৰ সংবাদ মাধ্যমে দেখুৱাব পাৰে ৰাইজক।